এই ভিডিওটোত ক্লাছ টেনৰ গণিতৰ ত্ৰয়োদশ অধ্যায় পৃষ্ঠকালী আৰু আয়তনৰ অনুশীলনী 13.3 কুৱেশ্যন নম্বৰ 8 আলোচনা কৰিম। আগৰ ভিডিঅ'কেইটাত বাকীবোৰ দিয়া হৈছে। 8 নম্বৰ প্ৰশ্নটো আছে, 6 মিটাৰ বহল আৰু 1.5 মিটাৰ গভীৰ এটা নলাৰে 10 কিলোমিটাৰ প্ৰতি ঘণ্টাত বেগেৰে পানী বৈ আছে। 30 মিনিটত ই কিমান ক্ষেত্ৰত জলসিঞ্চন কৰিব পাৰিব যদি পানীৰ স্থিৰ উচ্চতা 8 চেণ্টিমিটাৰ প্ৰয়োজন? প্ৰশ্নটো নিশ্চয় তোমালোকে বহুতেই বুজি পোৱা নাই। প্ৰশ্নটো চাব, আমাক প্ৰথমতে দিয়া আছে এটা নলাৰ জোক দিয়া আছে। নলা বুলি ক'লে সাধাৰণতে তোমালোকৰ পাইপৰ কথা মনলৈ আহিব পাৰে, কিন্তু ইয়াত নলাটো পাইপ এনেকুৱা আকৃতিৰ নহ'ব, বেলন আকৃতিৰ নহয়, এইটো আয়তীয় কণক আকৃতিৰ হ'ব। তাৰ আমাক বহল দিয়া আছে, গভীৰ দিয়া আছে, দিশটো দিয়া নাই নলাডালৰ। নিশ্চয় বুজি পাইছে, নলা আমাৰ সাধাৰণতে নদী বা ডোঙৰ পৰা যিটো পথাৰত পানী দিবৰ বাবে ব্যৱহাৰ কৰা হয় তেনেকৈ নলা। তোমালোকে ধাৰণা কৰি ল'ব পৰা ড্ৰেইন আকৃতিৰ, ড্ৰেইন তোমালোকে দেখিছা নদীৰ পৰা বা তেনেকুৱা ডোঙৰ পৰা বা ৰাস্তাৰ কাষত সাধাৰণতে যিবিলাক ড্ৰেইন আছে তেনেকুৱা ধৰণৰ তোমালোকে এটা মনত ধাৰণা কৰিব পাৰা। এতিয়া আমাক দিয়া আছে, আমি ধৰি ল'লোঁ নদী এটাৰ পৰা এডাল নলা এনেকুৱা লৈ গৈছে, উচ্চতা দিয়া আছে 1.5, উচ্চতা মানে গভীৰতা, নলাডাল মাটিৰ পৰা তললৈ 1.5 মিটাৰ, তেনেকৈ বুজি পাইছা কি ক'বলৈ গৈছোঁ। আৰু বহলটো দিয়া আছে, ব্ৰেথ প্ৰস্থ 6 মিটাৰ দিয়া আছে, দিশটো দিয়া নাই, দিশটো আমি উলিয়াব লাগিব। উলিয়াম কেনেকৈ সেইটো মই কৈ আছোঁ, প্ৰথমতে আমি এইটো বুজি ল'ব লাগিব নলা। তাৰপিছত পানী এনেকুৱা নদীৰ পৰা ধৰি ল'লোঁ, নদীৰ পৰা এনেকৈ নলাৰে পানী লৈ গৈছে, লৈ যোৱাৰ পিছত যিখিনি পানী লৈ গৈছে সেইখিনি পানী পথাৰত দিছে, পথাৰ বুজি পোৱা, পথাৰখনত এনেকুৱা এইটো এটা আয়ত আকৃতিৰ হৈছে, বৰ্গ হৈছে, এনেকুৱা আয়ত আকৃতিৰ পথাৰত দি দিয়াৰ পিছত এতিয়া তোমালোকে জানা কালিৰ লগত যদি আমি উচ্চতাটো লগলগাই দিওঁ সেইটো এটা আয়তন হৈ পৰে। এতিয়া আমাক এই পথাৰখনত আমাক কৈছে যে, চাব প্ৰশ্নটো ভালদৰে চাবা, তেতিয়া বুজি পাবা, 30 মিনিটত ই কিমান ক্ষেত্ৰত জলসিঞ্চন কৰিব পাৰিব? ক্ষেত্ৰত মানে তোমালোকে এইটো পথাৰৰ কথা বুজি ল'ব লাগিব, ক্ষেত্ৰ বুলি কৈছে, ক্ষেত্ৰ মানে বুজি পাইছা, ক্ষেত্ৰ মানে কালি। এতিয়া আমাক কৈছে যে কিমান ক্ষেত্ৰত এনেকুৱা কিমান ঠাইত পানী দিব পাৰিব 30 মিনিটত, সেইটো আমাক সুধিছে। এতিয়া আৰু দিছে যদি পানীৰ স্থিৰ উচ্চতা 8 চেণ্টিমিটাৰ প্ৰয়োজন, অৰ্থাৎ এনেকুৱা এখন পথাৰত পানীটো গৈছে, পানীটো এখন পথাৰখন এনেকুৱা এইখন আয়তন উলিয়াব লাগিব, চ' আমাক উচ্চতাটো লাগিব এনেকুৱা ধৰণৰ পথাৰত আমাক দিছে যে পানীৰ স্থিৰ উচ্চতা 8 চেণ্টিমিটাৰ প্ৰয়োজন, অৰ্থাৎ পথাৰখনত তোমালোকে নিশ্চয় বুজি পাইছা পথাৰত এনেকুৱাকৈ জাষ্ট তোমালোকে মনত ভাবি লোৱা পথাৰৰ ছবি এটা ভাবি লোৱা, এনেকুৱা পথাৰ ধৰা হ'লে এনেকুৱা চাৰিওফালে আলি আছে, তাৰ আমাক যিটো আলিত পানী থাকে নহয় তেওঁ চাৰিওভাগে পথাৰৰ মাজত পানী আছে, আলিৰ মাজে মাজে ইয়াত পানী আছে, পানী থাকিলে সেই পানীৰ উচ্চতাটো 8 চেণ্টিমিটাৰৰ হ'ব লাগিব দিছে, স্থিৰ উচ্চতা সেইটো 8 চেণ্টিমিটাৰ হ'লে আমাক উলিয়াব দিছে। ইয়াত প্ৰশ্নটো চালে তোমালোকে নিশ্চয় একোৱেই বুজি নাপাবা, আমাক ইয়াত উলিয়াব দিছে কিমান ক্ষেত্ৰত জলসিঞ্চন কৰিব পাৰিব, অৰ্থাৎ আমি ইয়াৰ উচ্চতাটো আমাক দিয়া আছে, ইয়াৰ কালিটো উলিয়াব লাগিব, এই পথাৰখনৰ কালিটো আমি উলিয়াব লাগিব। কালি মিনছ কালি জানে, দিক পূৰণ প্ৰশ্ন মানে হৈছে আয়তৰ কালি, নিশ্চয় বুজি পাইছা। এতিয়া প্ৰথম মই চিত্ৰটো অলপ আঁকি দিওঁ, এনেকুৱা এটা ড্ৰেইন বুলি ধৰি লোৱা তোমালোকে, ড্ৰেইন মই বাৰু এনেকুৱাকৈ আঁকিলোঁ, এইটো এটা ড্ৰেইন, ইয়াত আমি ক'ৰবাৰ পৰা পানী আনিছোঁ নদীৰ পৰা বা ডোঙৰ পৰা, অনাৰ পিছত আমাক ইয়াৰ দিয়া আছে, ইয়াৰ আমাক প্ৰস্থ দিয়া আছে, ইয়াৰ পৰা এনেকুৱাটো প্ৰস্থটো দিয়া আছে ব্ৰেথ 6 মিটাৰ, দিশ দিয়া আছে ইয়াৰ পৰা এইটো দিশটো দিয়া আছে আমাক 1.5 মিটাৰ। চিত্ৰটো মোৰ একুৰেট হোৱা নাই, জাষ্ট মই বুজাবৰ বাবে আঁকিছোঁ, সেইটো তোমালোকে ধৰি নাথাকিবা, চিত্ৰটো এইটো 1.5টো দীঘল হৈ গ'ল 6 মিটাৰতকৈ।
सो चित्र तो मैंने आँक दीसूँ यू ड्रेन एनेक पानी गई आज इार मजारे पानी गई से पानी आक गई से आम घंटा दस किलोमीटर प्रति घंटा त्रिश मिनिटत ये पानी खेने त्रिस मिनिटत कि सी से यार मजारे पानी गई आज इतना त्रिस मिनिटत ये पानी खी एने गई थी त्रिश मिनिटत पथार ये पानी इार मजारे जीखि पानी गई से पथार कि पानी बुझी पैसे आठ सेन्टिमिटार उच्चता हमें तैयार पथार कि क्षेत्र बुझी पैसे कि क्षेत्र ये जलसिंचन पारे मैं बुझा पारिशोने ना नजान तुम लोग अलग गुरुत्व दिबा तब बुझी पबा यू अलग कनफ्यूजिंग है प्रश्न तो अलग कनफ्यूज लगे इतना चाह लिखा खी एने लिखीम इत दिया तुम लोग जनेको लिखा आया घना अर्थात नला तो प्रस्त नला तो ठाईत मैं नला तो अर्थात आयतिया घनक लिखी दूँ जो तुम लोग कनफ्यूज नोहा नला कहारे साधारण प्रथम जी प्रश्न तो मैं चाइसिलो क्लास टेन टेन थकते यू अंक मोर बहुत खूब टान आया नला तो इमेजिन कर लो नला मानने एने पाइप इमेजिन कर मैं प्रश्न तो मिलिया मिला ना सो तुम लोग भूल नक नला कारण आम इतना बहल दिया गभर दिया सेबा मैं लिखी दूँ इतना आयतिया घनक लिखी दूँ वर्ग तो हम नारे आयतिया घनक घनक तोर नला तोर अर्थात आयतिया घनक तुम लोग नेलिखा बा लिखिले कोनो कथा ना मैं जास्ट कनफ्यूज नारे दीसूँ घनक तोर प्रस्त दिया प्रस्त प्रस्त तो मैं कलो ब्रेथ सिक्स मीटर तार पद उच्चता दिया हेट इकुअल टू 1.5 मीटर दिख तो आमक दिया ना दिख तो आम उलिया लगे दिख उलिया सब आम एटा फर्मुला पाई आगते चित्र तो मैं यू एनेक आँक दी तुम लोग आंकिले हम जास्ट यू आंकिले हम आम एट सूत्र पाई प्रथम तीन नम्बर अध्याय पासी आम सूत्र तो दूरत दूरत मानने डिस्टेन्स डिस्टेन्स इकुअल टू द्रुति स्पीड स्पीड द्रुति पूरण समय समय टाइम सीट तुम लोग तीन नम्बर अध्याय पाईसा निश्चय मन आसो आम सूत्र पासी इतना इतना दूरत कहते दूरत तो लेंथ हम बुझी पासी इतना आम क्या उत्सर एनेक पानी लो गई पानी लो गई थकिले इार इतनी अतिक्रम कर दूरत एज नला इार इानी अतिक्रम करीग हम बुझी पैसा इतना दूरत दिग हम सीट तुम लोग मन रखा और यू सूत्र तो पहरी ना जा मैं आगते कैसी इार इिखि पानी इार मजेरे जा इरा हम इल इखिने नला तो दिग हम बुझी पैसा दिग हमें इतना आम दिग तो उलिया लगिले अर्थात दूरत तो उलिया लगिले आम द्रुति लगे और समय लगे आम प्रश्न तो द्रुति और समय दिया चाह प्रश्न तो एबार भलि पढ़ी चाह दस दस किलोमीटर प्रति घंटा बेगेरे पानी बै आज सीट दिया अर्थात एक घंटा दस किलोमीटर स्पीडत पानी तो गई आज तार दूरत तो उलिया लम तार आगते आम इत लिखी दूँ पानी द्रुति बुली पानी द्रुति नला तो मजे गई थका और नला तो आयतन उलिया मानने नला तो भर थका पानीखिर आयतन उलिवा कारण नला तो सम्पूर्ण भर्ती हो जाए धरी लैसो पानी एक बारे फुल धरी लैस तुम लोग आको मजते ये चिंता नानिबा जो पानी तो नला तो आधा जा पे नला तो गोटे फुलको ना जा पे आम गोटे फुल बुझी पैसे भर्ती हो पानी जो धरी लैसो पानी द्रुति स्पीड स्पीड इकुअल टू 10 किलोमीटर 10 किलोमीटर प्रति घंटा पार आवर यू दिया आको आम सब समय दिया नला तो मजेरे सब दिया 30 मिनिटत इ कि क्षेत्र जलसिंचन पड़े समय दिया 30 मिनिट यू समय आको तुम लोग कनफ्यूज नहबा यू कनफ्यूज हो गए पिछले दिगदार हम यू तो एक घंटा 10 किलोमीटर गई आसो बेलेग कि यू समय तो हम अलग
আমাক এইটো সময় দিছে 30 মিনিট 30 মিনিট 30 মিনিটত এটো কিমান পানী যাব এটো খুদিছে 30 মিনিটত ই কিমান ক্ষেত্রত জলসিঞ্চন কৰিব পাৰিব অর্থাৎ 30 মিনিটত যিখিনি নলাৰে পানী যাব সেইখিনি নলা পানীটো ইয়াত পঠাৰত আহিব বুজি পাইছে এতিয়া আমি 30 মিনিটৰ হিচাবত ইয়াৰ লেন্থটো উলিয়াব লাগিব পানীটো আমাক 30 মিনিট এৰি দিছে ইয়াৰ পৰা উৎকটৰ পৰা ধৰাল 30 মিনিট পানী যাবলৈ দিছে 30 মিনিট এইখিনি ইয়াৰ পৰা এনেকৈ পানী ইয়ালৈ আহাৰ পিছত আকৌ ইয়াত গুচি গৈছে পথাৰত গুচি গলে এতিয়া এই পথাৰৰ কালি উলিয়াব লাগিব আৰু ইয়াত টাইমটো 30 মিনিট ল'ব লাগিব তোমালোকে আকৌ এইটো কনফিউজ নহ'বা যে এক ঘণ্টা দিয়া আছে ইয়াত 10 কিলোমিটাৰ পাৰ আৱাৰ সেইটো কনফিউজ নহ'বা সেইটো বেলেগ এইটো ঘণ্টাত 10 কিলোমিটাৰ গৈ আছে আমি তাৰ পৰা আকৌ 30 মিনিট কৰিব লাগিব বুজি পালে এতিয়া এইখিনি আমি ডাটা এইখিনি দিয়া আছিলে আমাক প্ৰশ্নটোত এইখিনি লিখি ল'লোঁ এতিয়া দিশ উলিয়াম নলাটোৰ দিশ এতিয়া কি নলাটোৰ দিশ লেন্থ এল ইকুৱেল টু দূরত্ব দূরত্ব দিক মানে এই দূরত্ব হব দূরত্ব হলে দূরত্বর সূত্রটো মই ইয়াত লিখি দিছো তোমালোকে সাইডত ভালদরে লিখি লবা দ্রুতি ইনটু সময় দ্রুতি ইনটু সময় দ্রুতি দিয়া আছে 10 কিলোমিটার সময় দিয়া আছে 30 মিনিট এতিয়া এইটোত ইয়াত ঘণ্টাত দিয়া আছিল এইটো আমি ঘণ্টালৈ লৈ যাব লাগিব ঘণ্টাত 10 কিলোমিটার গৈছে এতিয়া 30 মিনিটটোক আমি ঘণ্টালৈ নিব লাগিব 30 মিনিট ইকুয়েল টু 10 কিলোমিটাৰ ইনটু 30 মিনিটক ঘণ্টাত নিব লাগিলে 60ৰে হৰণ কৰিব লাগিব এনেকুৱা এতিয়া 0 0 কেঞ্চেল যাব 3ৰে 6ক দুবাৰ যাব হাফ হ'ব ইয়াত মই আৰু সেইটো লিখি নাথাকোঁ একেবাৰে হাফ 2ৰে 10ক হৰণ কৰিলে 5 কিলোমিটাৰ হ'ব 5 কিলোমিটাৰ হ'লে আকৌ চাব ইয়াৰ বাকী ডাটাবোৰ চব মিটাৰত দিয়া আছে সেইবাবে কিলোমিটাৰত মিটাৰলৈ লৈ যাম মিটাৰলৈ লৈ গ'লে 1000ৰে পূৰণ কৰিব লাগিব অৰ্থাৎ 5000 হ'ব 5000 মিটাৰ এতিয়া তোমালোকে এইটো ভাবিব পাৰা এইটো তোমালোকে হয়তো কোনোবাই বুজি নাপাব পাৰা সেইবাবে মই ভালদৰে লিখিলোঁ আমি জানো 1 আৱাৰ ইকুৱেল টু 60 মিনিট এতেকে 1 মিনিট ইকুৱেল টু 1ক আমি 60ৰে হৰণ কৰিব লাগিব 1/60 আৱাৰ এতিয়া দুইফালে যদি আমি 30 মিনিট লাগে আমাক এইটো 1ৰ ঠাইত আমাক 30 লাগে দুইফালে 30ৰে পূৰণ কৰিব লাগিব 30/60 হৈ যাব আৰু ইফালে 30 মিনিট হ'ব অৰ্থাৎ 30 মিনিট ইকুৱেল টু 30/60 আৱাৰ সেইটো তোমালোকে বহুতেই জানা তাৰপিছত আকৌ 1 কিলোমিটাৰ ইকুৱেল টু 1000 মিটাৰ 1 কিলোমিটাৰত 1000 মিটাৰ 1000 মিটাৰ হ'লে 5 কিলোমিটাৰত 5000 হ'ব দুইফালে 5 পূৰণ কৰি দিয়া তোমালোকে 5 কিলোমিটাৰ ইকুৱেল টু 5000 মিটাৰ নিশ্চয় এইটো বুজি পোৱা এতিয়া এইটো একেবাৰে মিটাৰত লৈ গ'লোঁ এতিয়া আমি এই নলাটোৰ আমাক প্ৰথম ডাটাটো দিয়া আছিলে প্ৰস্থ দিয়া আছিল উচ্চতা দিয়া আছিল এতিয়া আমি সময় আৰু যিটো আমাক স্পীড দিয়া আছিলে দ্ৰুতি তাৰ পৰা আমি নলাটোৰ দিশ উলিয়াই ল'লোঁ দিশ হ'ল 5000 মিটাৰ ইয়াৰ দিশ 5000 মিটাৰ পালোঁ পোৱাৰ লগে লগে আমি এই নলাটোৰ আয়তন উলিয়াব পাৰিম আয়তীয় এইটো এটা আয়তীয় ঘনক আকৃতিৰ আয়তীয় ঘনক হোৱাৰ লগে লগে আয়তীয় ঘনকৰ সূত্ৰটো আমি পাইছিলোঁ এল ইনটু বি ইনটু এইচ এইটো আয়তীয় ঘনকৰ সূত্ৰ আছিলে তোমালোকৰ মনত আছে আয়তন উলিওৱা সূত্ৰটো ইয়াৰ পৰা আমি আয়তনটো উলিয়াই ল'ম এতেকে নলাটোৰ আয়তন বা নলাটোৰ আয়তন বুলি নিদিওঁ এনেকৈ দিম নলাটোত থকা পানীৰ আয়তন অৰ্থাৎ এইটো ছেম হ'ব নলাটোৰ আয়তন আৰু পানীৰ আয়তন একেই হ'ব কাৰণ নলাটোত সম্পূৰ্ণৰূপে পানী ভৰি আছে সেইটো আমি ধৰি লৈছোঁ মই আগতে কৈছোঁ নলাটোত থকা পানীৰ আয়তন বুলি দিওঁ যাতে আৰু এটা লাইন লিখিব নালাগে পানীৰ আয়তন ইকুৱেল টু এল ইনটু বি ইনটু এইচ সেইটো মই লিখি নাথাকোঁ এল মানে লেন্থ আমি পালোঁ 5000 মিটাৰ ব্ৰেথ পালোঁ আমি বি 6 মিটাৰ তাৰপিছত হাইট পালোঁ মিটাৰটো শেষত লিখিম 1.5 মিটাৰ হ'লে মিটাৰ কিউব হ'ব এতিয়া 6×15=90 6 আৰু 15 পূৰণ কৰিলে 90 হয় তোমালোকে জানা 90 হোৱাৰ লগে লগে দশমিক ইয়াত এটা অংকৰ আগত আছে সেইবাবে ইয়াতো এটা অংকৰ আগত হ'ব অৰ্থাৎ এই দুটা পূৰণ কৰিলে 9 হ'ব 9ৰে আকৌ এইটো পূৰণ কৰিব লাগিব 9×5=45 45 আৰু 3টা 0 45000 মিটাৰ কিউব আমি এই নলাটোৰ আয়তন পালোঁ 45000 মিটাৰ কিউব বুজি পালা এতিয়া এইটো হ'ল
নেক্সট আমি এটা ফিল্ডখনৰ কথা উলিয়াব লাগিব, উল্লেখ কৰিব লাগিব। এতিয়া তোমালোকে বহুতেই ভাবিব পাৰা প্ৰশ্নটোত ফিল্ডৰ কথা দিয়া নাই, কিন্তু প্ৰশ্নটো অলপ ভালদৰে গুৰুত্ব দিব লাগিব। 30 মিনিটত ই কিমান ক্ষেত্ৰত, ক্ষেত্ৰ মানে এই ফিল্ডৰ কথা কোৱা হৈছে, ক্ষেত্ৰ ঠাই কিমান ক্ষেত্ৰত জলসিঞ্চন কৰিব পাৰিব, এতিয়া আমি এইখিনি উল্লেখ কৰিব লাগিব। এই ক্ষেত্ৰখনৰ আমাক ক্ষেত্ৰখনৰ আয়তন সমান এইখিনি, এই নলাটোৰ মাজেৰে যোৱা পানীখিনি আয়তন বা নলাটোৰ আয়তন সমান হ'ব। সমান হ'লে এইটো আৰু এইটো সমান হ'ব। সমান হোৱাৰ পিছত চাব, ইয়াৰ আমাক দিয়াই আছে উচ্চতা দিয়াই আছে। ইয়াৰ এইটো এটা আমি ক্ষেত্ৰ বুলি ধৰি ল'ম। ক্ষেত্ৰৰ কালি হৈছে কোনো এটা বস্তুৰ কালি এল ইনটু বি দিক পূৰণ প্ৰস্থ। আমাক ইয়াৰ উচ্চতাটো দিয়াই আছে, এইচ দিয়াই আছে। দিয়া থাকিলে আমি ইয়াৰ পৰা কেৱল ইয়াৰ ক্ষেত্ৰটো উলিয়াব লাগে, অৰ্থাৎ এল ইনটু বি উলিয়াব লাগে। আমাক এইচটো আমাক দিয়াই আছে, কিন্তু আমি লিখাত এইচটো লিখিব লাগিব, কাৰণ এইটোৰ আয়তন আৰু এইটোৰ আয়তন সমান। এইটোৰ কালি আৰু এইটোৰ আয়তন সমান নহয়, এইটোৰ আয়তন আৰু এইখিনি আয়তন সমান, এইখিনি থকা পানীৰ আয়তনখিনি, চৰি পানীৰ আয়তন। পানীখিনি আকৌ উচ্চতা 8 চেণ্টিমিটাৰলৈ দিয়াই আছে। প্ৰশ্নটো চাবা, ইয়াত দিয়াই আছে প্ৰশ্নটোত স্থিৰ উচ্চতা, পানীৰ স্থিৰ উচ্চতা 8 চেণ্টিমিটাৰ, সেইটো দিয়াই আছে। এতিয়া নেক্সট আমি লিখিব লাগিব, আকৌ চাব ইয়াৰ আমি দিক প্ৰস্থ ধৰি লোৱাটো ভাল। ইয়াৰ এই যিটো ক্ষেত্ৰ আছে পথাৰখনৰ দিক প্ৰস্থটো ধৰি ল'ম, মই কেপিটেল এল আৰু কেপিটেল প্ৰস্থটো, দিকটো কেপিটেল এল ধৰিম আৰু প্ৰস্থটো কেপিটেল বি ধৰিম। উচ্চতাটো আমাক দিয়াই আছে, সেইটো আমি ধৰি ল'ম। ধৰি ল'লে অলপ সহজ হ'ব, বুজি পাইছা? আকৌ এগেইন ধৰা হ'ল ক্ষেত্ৰখনৰ দিক, ক্ষেত্ৰখনৰ, যাতে তোমালোকে কনফিউজ নোহোৱা, ক্ষেত্ৰ ঠাইৰ ছাইডত মই পথাৰ বুলি লিখিছোঁ। পথাৰ বুজি পোৱাৰ বাবে এইটো লিখিছোঁ, তোমালোকে লিখি নাথাকিবা এইবিলাক। ক্ষেত্ৰখনৰ দিক আৰু প্ৰস্থ ক্ৰমে, দিকটোক আমি এলেৰে বুজালোঁ আৰু প্ৰস্থ বিৰে, এইবিলাক ছাইডত লিখিবা, তোমালোকে লিখিব নালাগে, জাষ্ট মই বুজাই দিছোঁ। এইবিলাক তোমালোকে জানাই, হয়তো কোনোবাই নাজানিব পাৰে, সেইবাবে মই দি দিছোঁ। দিক আৰু প্ৰস্থ ক্ৰমে এল ইনটু বি, সেইটো ধৰি ল'লোঁ। আৰু উচ্চতা দিয়া আছে ক্ষেত্ৰখনৰ উচ্চতা আগতে মই এইচটো ব্যৱহাৰ কৰিছোঁৱে ইয়াত, সেইবাবে এইটো কেপিটেল এইচটো দি দিওঁ। এইচ ইকুৱেল টু উচ্চতা দিয়া আছে 8 চেণ্টিমিটাৰ। আকৌ চেণ্টিমিটাৰক আমি মিটাৰলৈ নিব লাগিব, বাকীবোৰ সকলোবোৰ মিটাৰত আছে। যদি তোমালোকে এইটো চেণ্টিমিটাৰ ৰাখিব বিচাৰা, আকৌ এইবিলাক মিটাৰত নিব লাগিব, চেণ্টিমিটাৰত দিব লাগিব। সেইবাবে গোটেইকেইটা মিটাৰতে আছে, সেই তোমালোকে এইটো মিটাৰত লৈ যাব লাগিব। মিটাৰ এককবিলাক আমি চেম কৰিব লাগিব। আৰু তোমালোকে এজনে সিদিনা সুধিছিলা যে আমি যিবিলাক অংক কৰিছিলোঁ আগতে, সেইবিলাক মিটাৰলৈ কিয় নিব লাগে। আচলতে এছআই একক বুলি ক'লে মিটাৰটো এছআই একক হয়, কিন্তু চেণ্টিমিটাৰটো এছআই একক নহয়। মিটাৰটো হৈছে এছআই একক, সেইটো এছআই একক বুলি তোমালোকে পাই যাবা পিছলৈ। এতিয়া 8 চেণ্টিমিটাৰ সেইটোক মিটাৰলৈ লৈ গ'লে চাব, 1 মিটাৰ ইকুৱেল টু 100 চেণ্টিমিটাৰ, 100 চেণ্টিমিটাৰত 1 মিটাৰ তোমালোকে জানা। এতিয়া 1 চেণ্টিমিটাৰ মানে কিমান হ'ব? ইয়াত যদি 100ৰ ঠাইত 1 দিওঁ, তেতিয়াহ'লে 1/100 মিটাৰ হ'ব। 1/100 মিটাৰ হ'লে এতিয়া আমাক ইয়াত দিয়া আছে 8 চেণ্টিমিটাৰ, দুইফালে 8 পূৰণ কৰি দিয়া তোমালোকে, 8 চেণ্টিমিটাৰ ইকুৱেল টু 8/100 মিটাৰ, বুজি পালা? এইটো ইকুৱেল টু 8/100 মিটাৰ হ'ব। 8/100 মিটাৰ ইকুৱেল টু এইটো হ'ব 0.08 মিটাৰ, কিন্তু আমি এইটো হৰণ কৰি নিদিওঁ, হৰণ কৰি দিলে হয়তো পিছলৈ অসুবিধা হ'ব দশমিকত, বুজি পাইছা? এনেকৈ কৰিলে চাওঁ বাৰু পিছলৈ কি হয়। এতিয়া নেক্সট আমি এইখিনি পথাৰখনৰ ডিটেইলছটো দি দিলোঁ, এইখিনি এতিয়া পথাৰৰ ডিটেইলছ হ'ল। আমাক উলিয়াব লাগিব এল ইনটু বি, একেলগে উলিয়াব লাগিব। আমাক দিয়া আছে ক্ষেত্ৰখনৰ কিমান ক্ষেত্ৰত জলসিঞ্চন কৰিব, সেইটো দিছে। চ' আমি এল ইনটু বি উলিয়াব লাগিব। এতিয়া প্ৰশ্নমতে চাবা, এতেকে প্ৰশ্নমতে একৰ্ডিং টু কুৱেশ্যন নলাটোত থকা পানীৰ আয়তন, তেনেকৈ লিখিবা, নলাটোত থকা পানীৰ আয়তন বা নলাটোৰ আয়তন, এনেকৈ লিখিলে বেছি ভাল হ'ব। নলাটোত থকা
পানীৰ আয়তন আয়তন ইকুৱেল টু এইটো হ'ব পথাৰত থকা পানীৰ আয়তনৰ লগত সমান হ'ব কাৰণ এই নলাটোৰ পানীখিনি আমি আকৌ পিছত ইয়াৰ পৰা গৈ আকৌ পথাৰত পৰিছে সেইবাবে পথাৰত থকা পানীৰ আয়তন তোমালোকে যদি গাঁৱত থকা নিশ্চয় বুজি পাইছা সেইটো প্ৰচেছটো পানীৰ আয়তন ভিডিঅ'টো অলপ দীঘল হৈছে যাতে বুজি পোৱা সেইবাবে এটা এটা সৰু সৰু কথা কৈ যাবলৈ চেষ্টা কৰিছোঁ পথাৰত থকা পানীৰ আয়তন এতিয়া নলাটোৰ পানীৰ আয়তন আমি পাইছোঁৱে উলিয়ালোঁ 45,000 দেখিছে 45,000 মিটাৰ কিউব ইকুৱেল টু পথাৰত থকা পানীৰ আয়তন ইয়াত পথাৰত থকা পানীৰ আয়তন হ'ব এইটো আমি দিশ পথাৰখনৰ দিশ এল প্ৰস্থ বি এল ইনটু বি ইনটু উচ্চতা উচ্চতাটো হৈছে এইচ এইচ টু এইটো এইট বাই হাণ্ড্ৰেড এইচ বুজি পাইছা ইমপ্লাইজ 45,000 আৰু ইয়াত চাব ইয়াত মই কৈ আছোঁ মিটাৰ কিউব ইকুৱেল টু এল ইনটু বি ইনটু এইচৰ ঠাইত আমি এইট বাই হাণ্ড্ৰেড পাতিম এইট বাই হাণ্ড্ৰেড মিটাৰ এতিয়া আমাক লাগে এল ইনটু বি লাগে ক্ষেত্ৰ লাগে আমাক কালি লাগে এল ইনটু বি ইকুৱেল টু এইটো এচাইড কৰিলোঁ কৰাৰ পিছত নেক্সট 45,000 বাই এইট বাই হাণ্ড্ৰেড হ'ব সেইটো মই একেবাৰে পাতি দিলোঁ হাণ্ড্ৰেড বাই এইট হৈ যাব সেইটো তোমালোকে জানা কেনেকৈ হয় এইট বাই হাণ্ড্ৰেড হ'লে এতিয়া নেক্সট চাবা ইমপ্লাইজ এল ইনটু বি ইকুৱেল টু আঠাইৰে এইটো ঘৰণ কৰিলে আঠ পাঁচ গুণ চল্লিছ আৰু পাঁচ ৰ'ব পঞ্চাছ হ'লে আঠ ছয় গুণ আঠচল্লিছ দুই ৰ'ব বিছ হ'ব বিছ হ'লে আঠ দুগুণ ষোল্ল চাৰি ৰ'ব চল্লিছ হ'ব আঠ পাঁচ গুণ চল্লিছ ফাইভ ছিক্স টু ফাইভ ইনটু হাণ্ড্ৰেড হৈ গ'ল হাণ্ড্ৰেড চাব আকৌ ইয়াত ইয়াত আছিলে মিটাৰ কিউব আৰু ইফালে ইয়াত আছিলে মিটাৰ মিটাৰ কিউবক যদি আমি মিটাৰেৰে ডিভাইড কৰোঁ তেতিয়াহ'লে মিটাৰ স্কুৱেৰ হ'ব কালি উলিয়াইছোঁ সেইবাবে এইটো মিটাৰ স্কুৱেৰ হৈ গ'ল তোমালোকে যদি এইটো এককটো ইয়াত নিদিয়া শেষত দি দিবা মিটাৰ স্কুৱেৰ বুলি কাৰণ কালিত সদায় মিটাৰ স্কুৱেৰ হয় সেইটো তোমালোকে জানা এল ইনটু বি ইকুৱেল টু এতিয়া এইটো হ'ব ফাইভ ছিক্স টু ফাইভ ইন জিৰ' জিৰ' মিটাৰ স্কুৱেৰ এতিয়া এইটো উত্তৰটো দিয়া আছে আমাক হেক্টৰত দিয়া আছে হেক্টৰ তোমালোকে পৰীক্ষাত যদি হেক্টৰ বুলি উল্লেখ নকৰে তেতিয়াহ'লে এনেকুৱাকৈ থৈ দিলেও কোনো কথা নাই কিন্তু যদি উল্লেখ কৰে তেতিয়াহ'লে তোমালোকে দিব লাগিব মই হেক্টৰৰ কথাটো তোমালোকক কৈ দিওঁ চাব আকৌ চাবা ওৱান হেক্টৰ ইকুৱেল টু 10,000 মিটাৰ দশ শতক হাজাৰ 10,000 মিটাৰ এতিয়া এক হেক্টৰ ইকুৱেল টু ইমান মিটাৰ হ'ব মিটাৰ হ'লে ইমান মিটাৰ স্কুৱেৰ ইকুৱেল টু কিমান হ'ব চাব ওৱান মিটাৰ স্কুৱেৰ ইকুৱেল টু ওৱান বাই 10,000 ওৱান বাই 10,000 হেক্টৰ হ'ব এইচ চি হেক্টৰ হ'লে এতিয়া আমাক ইয়াৰ আছে ফাইভ ছিক্স টু ফাইভ জিৰ' জিৰ' মিটাৰ স্কুৱেৰ ফাইভ ছিক্স টু ফাইভ জিৰ' জিৰ' মিটাৰ স্কুৱেৰ ইকুৱেল টু ইয়াত ইফালে পূৰণ হৈ যাব ফাইভ ছিক্স টু ফাইভ জিৰ' জিৰ' বাই ওৱান 10,000 হেক্টৰ বুজি পাইছা এতিয়া এইখিনি আমি হৰণ কৰিলে চাব জিৰ' জিৰ' কেঞ্চেল গ'ল যোৱাৰ পিছত ইয়াত হাণ্ড্ৰেড আছে হাণ্ড্ৰেড থাকিলে ফাইভ ছিক্স পইণ্ট টু ফাইভ হ'ব টু ফাইভ হেক্টৰ অৰ্থাৎ এইখিনিক যদি আমি হেক্টৰলৈ নিওঁ এইটো আমি পাম ফাইভ ছিক্স পইণ্ট টু ফাইভ হেক্টৰ এতেকে এল ইনটু বি ইকুৱেল টু ফাইভ ছিক্স পইণ্ট টু ফাইভ হেক্টৰ বুজি পাইছা এতিয়া আমি পালোঁ এল ইনটু বি ক্ষেত্ৰখনক কালি পালোঁ আমি ফাইভ ছিক্স টু ফাইভ জিৰ' জিৰ' মিটাৰ স্কুৱেৰ বা ফাইভ ছিক্স পইণ্ট টু ফাইভ হেক্টৰ এতিয়া শেষত তোমালোকে এটা লাইন লিখি দিব লাগিব এতেকে ক্ষেত্ৰখনৰ কালি বা পথাৰখনৰ কালি ফিফটি ছিক্স পইণ্ট টু ফাইভ হেক্টৰ মোৰ ঠাই নাই সেইবাবে মই আৰু লিখি দিয়া নাই সেইটো আজিৰ ভিডিঅ'টোতে এইখিনিয়ে যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিবা কমেণ্ট কৰিবা শ্বেয়াৰ কৰিবা আৰু আপুনি যদি মোৰ চেনেলটোত নতুন তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা থেংক ইউ